হেল্ল' এণ্ড ৱেলকাম টু জব ডট ইনফ' অসমৰ প্ৰথম অসমীয়া এডুকেশ্যনেল চেনেল জব ডট ইনফ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। গাইজ, এটা নতুন টপিকৰ সৈতে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ। আজি ভিডিঅ'টো হৈছে ক্লাছিকেল এণ্ড ফ'ক ডান্স অফ ইণ্ডিয়া, ভাৰতৰ যিবোৰ ডান্স আছে সেইবোৰৰ ওপৰত আজি আলোচনা কৰিম। ষ্টেটিক জেনেৰেল নলেজ কুৱেশ্যন পাৰ্ট ওৱান হয়। অ'কে গাইজ, কম্পিটিটিভ এক্সামবিলাকত ডান্সৰ ওপৰত এটা কুৱেশ্যন হ'লেও অহা দেখা যায় যে ডান্সৰ নামটো দিয়া হৈ থাকে, তাৰ ষ্টেট কোনখন ষ্টেটে পালন কৰে বা ক'ত পালন কৰে, কেতিয়া পালন কৰে, সেইবোৰ কুৱেশ্যন সোধা দেখা যায়। অ'কে, মানে কম্পিটিটিভ এক্সামবিলাকত এক নম্বৰ হ'লেও ডান্সৰ ওপৰত কুৱেশ্যন এটা হ'লেও আহে। অ'কে, এইটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে নতুন মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, এইটো ফ্ৰী হয়। তাৰ লগতে বেল আইকনটো ক্লিক কৰিব, যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আপোনালোকলৈ ন'টিফিকেশ্যন যায়। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, লগতে শ্বেয়াৰ কৰক যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। অ'কে, পলম নকৰাকৈ আজিৰ কুৱেশ্যন ছেকশ্যনলৈ আগবাঢ়িছোঁ। আজি ফাৰ্ষ্ট ডান্স ফৰ্মটো হৈছে দামহাল ডান্স এণ্ড ৰুফ ডান্স। ষ্টেট কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে জম্মু এণ্ড কাশ্মীৰ। যোনটো দামহাল ডান্স থাকে সেইটো ৰুফ যোনটো জনগোষ্ঠী আছে তেওঁলোকে পালন কৰে, আৰু যোনটো ৰুফ ডান্স আছে সেইটো পাৰফৰ্ম কৰা যায় ৰমজান এণ্ড ঈদত। অ'কে, নেক্সট দুই নম্বৰ হৈছে দাণ্ডিয়া ৰাস ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে গুজৰাট, ডিউৰিং নৱৰাত্ৰি ফেষ্টিভেল। অ'কে, নৱৰাত্ৰি ফেষ্টিভেলত এই ডান্সটো কৰা হয়। নেক্সট তিনি নম্বৰ লাৱনী ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে মহাৰাষ্ট্ৰ, আৰু যোনটো এই ডান্সটো হয় পাৰফৰ্ম কৰা যায় ঢোলকিত। অ'কে, ঢোলকি এটা মিউজিকেল ইনষ্ট্ৰুমেণ্ট হয়, তাত পাৰফৰ্ম কৰা যায়। আৰু যোনটো ইয়াত শাৰী ইউজ কৰে সেইটো হৈছে 9 ইয়াৰ্ডৰ দীঘল হয় শাৰীখন। অ'কে, নেক্সট চাৰি নম্বৰ, চাৰি নম্বৰটো হৈছে ভাংৰা ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে পঞ্জাব, পঞ্জাৱৰ লগত বিলং কৰে, আৰু এইটো কেতিয়া ডান্সটো কৰা হয় সেইটো হৈছে ডিউৰিং বৈশাখী, বহাগত যেতিয়া বহাগ হয় তেতিয়া এই ডান্সটো কৰা হয়। অ'কে, নেক্সট পাঁচ নম্বৰ, পাঁচ নম্বৰটো হৈছে বেটুকামা ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে তেলেংগানা এণ্ড চাম পাৰ্ট অফ অন্ধ্ৰপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশৰ কিছু ঠাইত এই ডান্সটো কৰা হয়। অ'কে, নৱৰাত্ৰিৰ 9 দিন এই ডান্সটো কৰা হয়, আৰু এইটো চেলিব্ৰেট কৰে কোনে, অকল মাইকী মানুহে। অ'কে, নেক্সট ছয় নম্বৰ, ছয় নম্বৰটো হৈছে চাংগু ডান্স। চাংগু ডান্স কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে উৰিষ্যা এণ্ড অন্ধ্ৰপ্ৰদেশৰ লগত বিলং কৰে, আৰু এইটো হৈছে উৰিষ্যা এণ্ড অন্ধ্ৰপ্ৰদেশৰ ফ'ক ডান্স। অ'কে, নেক্সট সাত নম্বৰ গৌৰমৰীয়া ডান্স। এইটো কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে মধ্যপ্ৰদেশ এণ্ড ছত্তীশগড়, আৰু এইটো কেতিয়া পাৰফৰ্ম কৰা যায় সেইটো হৈছে যোন বিয়াৰ অকেজনত সেইটো পাৰফৰ্ম কৰা হয়। অ'কে, নেক্সট আঠ নম্বৰ, আঠ নম্বৰটো হৈছে পাডিয়ানী ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে কেৰেলা, আৰু এইটো কি বুলি কোৱা যায়, আন এটা নাম হৈছে পাডেনী বুলিও কোৱা যায়। অ'কে, এইটো হৈছে ট্ৰেডিশ্যনেল ফ'ক ডান্স, মনত ৰাখিব, ট্ৰেডিশ্যনেল ফ'ক ডান্স। নেক্সট ন নম্বৰ হৈছে দলুকুনিতা ডান্স। কোনখন ষ্টেটৰ লগত বিলং কৰে সেইটো হৈছে কৰ্ণাটক, আৰু এইটো কিহত পাৰফৰ্ম কৰা যায় সেইটো হৈছে ড্ৰামত পাৰফৰ্ম কৰা যায়। অ'কে, পপুলাৰ ড্ৰাম ডান্স অফ কৰ্ণাটক। অ'কে গাইজ, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব, যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, আৰু কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, কিবা নুবুজা থাকিলে কমেণ্টত লিখিব পাৰে। অ'কে, আজিলৈ ইমানেই, এটা নতুন ভিডিঅ'ত আকৌ এবাৰ লগ পাম। বাই, জয় আই অসম।